নমস্কাৰ, একেকেছ ব্লক সাপোটগ্ৰাম। সাধাৰণতে ইংৰাজী, হিন্দী, বাংলা আদি ভাষাত বিভিন্ন ধৰণৰ কাৰেণ্ট এফেয়াৰ্ছৰ PDF ফাইল পোৱা যায়। অসমীয়াত তেনেকুৱা পোৱা নাযায়। এইবিলাক বনাওঁতে অলপ কষ্ট হয়, সময়ৰো প্ৰয়োজন হয়। যিয়ে নহওক, আৰম্ভ কৰিছোঁ মে' মাহৰ কিছু কাৰেণ্ট এফেয়াৰ্ছ। ৱেবছাইট আধাৰিত মাইগ্ৰেশ্যন ট্ৰেকিং ছিষ্টেম AMTS এপ্লিকেশ্যন বিকশিত কৰা ভাৰতৰ প্ৰথম ৰাজ্য কোনখন? ইয়াৰে উত্তৰ হ'ল মহাৰাষ্ট্ৰ। কোনখন ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে অলিম্পিক স্বৰ্ণ পদক বিজেতা নীৰজ চোপ্ৰাৰ পৈতৃক গাঁৱত ষ্টেডিয়াম বনোৱাৰ কথা ঘোষণা কৰিছে? হাৰিয়ানা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপদেষ্টা হিচাপে কাক নিযুক্তি দিয়া হৈছে? তৰুণ কাপুৰ। ৰড্ৰিগো চাভেছ কোন দেশৰ নতুন ৰাষ্ট্ৰপতি? কষ্টাৰিকা। শ্বেখ মহম্মদ বিন জায়েদ আল নাহয়ানক শেহতীয়াকৈ কোনখন দেশৰ ৰাষ্ট্ৰপতি হিচাপে নিযুক্তি দিয়া হৈছে? UAEৰ। তাৰ পিছৰ প্ৰশ্নলৈ গৈছোঁ। অষ্ট্ৰেলিয়াৰ প্ৰাক্তন ক্ৰিকেটাৰ এণ্ড্ৰিউ চাইমনছৰ অলপতে মৃত্যু হৈছে। তেওঁ ক্ৰিকেট খেলৰ কিহৰ লগত জড়িত আছিল বা কেনেকুৱা ধৰণৰ খেলুৱৈ আছিল? ইয়াৰে উত্তৰ হ'ল অলৰাউণ্ডাৰ খেলুৱৈ আছিল। কোনখন দেশে 2022 চনত প্ৰথমবাৰৰ বাবে থমাছ কাপ পুৰস্কাৰ জয়লাভ কৰিছে? ভাৰত। বিশ্ব মেট্ৰলজি দিৱস 2022ৰ থিম কি? মেট্ৰলজি ইন দ্য ডিজিটেল এৰা। কোনখন ৰাজ্যে 12তম হকী ইণ্ডিয়া ছিনিয়ৰ মহিলা ৰাষ্ট্ৰীয় চেম্পিয়নশ্বিপৰ পুৰস্কাৰ জয়লাভ কৰে? ইয়াৰে উত্তৰ হ'ল ওড়িশা। কেন্দ্ৰীয় শিক্ষা আৰু কৌশল বিকাশ মন্ত্ৰী কোন, যিয়ে IIT গুৱাহাটীত নৰ্থ ইষ্ট ৰিচাৰ্চ কনক্লেভ NERC 2022ৰ শুভাৰম্ভ কৰিলে? ইয়াতে লিখাতে ভুল হৈছে, 2002 লিখা হৈছে, 2022 হ'ব। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল ধৰ্মেন্দ্ৰ প্ৰধান। সংযুক্ত সচিব স্তৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ PS ৰূপে কাক নিযুক্তি দিয়া হৈছে? বিবেক কুমাৰক। জৈৱ বৈচিত্ৰতাৰ বিস্তৃত ৰেজিষ্টাৰ তৈয়াৰ কৰা ভাৰতৰ প্ৰথম চহৰ কোনখন? কলকাতা। প্ৰগতিৰ 40তম সংস্কৰণৰ বৈঠকত অধ্যক্ষতা কোনে কৰিলে? প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। গ্ল'বেল আৰ্গনিং এক্সপ' 2022ৰ থিম কি? প্ৰফিটেবিলিটি ফৰ হিউমেনিটি। ভাৰতীয় ভূবৈজ্ঞানিকৰ ছাৰ্ভে অনুসৰি কোনখন ৰাজ্যত আটাইতকৈ ডাঙৰ স্বৰ্ণ ভাণ্ডাৰ আছে? বিহাৰ। এইবাৰ আহিছোঁ জুন মাহৰ কিছু কাৰেণ্ট এফেয়াৰ্ছ লৈ। জুন মাহৰ বহুতো কাৰেণ্ট এফেয়াৰ্ছ আছে, তাৰে কেইটামান অসমীয়ালৈ মই অনুবাদ কৰিছোঁ, সেইবিলাক মই আপোনালোকক দেখুৱাই আছোঁ। ISSF ৱৰ্ল্ড কাপ 2022ত 10 মিটাৰ এয়াৰ ৰাইফল ইভেণ্টত ভাৰতীয় মহিলা দলে কি মেডেল জিকে? স্বৰ্ণ পদক বা সোণ। তাৰপিছত AAYU নামৰ স্বাস্থ্য সংক্ৰান্ত এপ কোনজন মুখ্যমন্ত্ৰীয়ে লঞ্চ কৰে? কৰ্ণাটকৰ মুখ্যমন্ত্ৰী বাসৱৰাজ বোম্মাইয়ে। সম্প্ৰতি প্ৰয়াত সংগীত শিল্পী KK-ৰ সম্পূৰ্ণ নাম কি? কৃষ্ণ কুমাৰ কুন্নত। KK-ৰ মৃত্যু হৈছিল 53 বছৰ বয়সত। ভাৰতৰ প্ৰথম ইণ্ডিয়া পষ্টৰ পাৰ্চেল ড্ৰ'নৰ মাধ্যমত ডেলিভাৰ কৰিছে কোন ৰাজ্যই? গুজৰাট। এছিয়া কাপ হকী 2022 কোন দেশে জয়লাভ কৰে? দক্ষিণ কোৰিয়া। NICৰ নতুন ডিৰেক্টৰ জেনেৰেল হিচাপে কোনে নিযুক্তি লাভ কৰে? ৰাজেশ গেৰা। ভাৰতৰ জাতীয় পতাকা এইবাৰৰ পৰা মেচিনৰ দ্বাৰা তৈয়াৰ কৰাৰ কথা ঘোষণা কৰে কেন্দ্ৰীয় চৰকাৰে। এই পতাকা কি কাপোৰেৰে তৈয়াৰ কৰাৰ কথা ঘোষণা কৰে? পলিষ্টাৰ কাপোৰ। নেশ্যনেল এডুকেশ্যন মিনিষ্টাৰ্ছ কনফাৰেন্স কোনখন ৰাজ্যই হোষ্ট কৰিব? গুজৰাট। সিতাৰা ই পাকিস্তান এৱাৰ্ড লাভ কৰিলে ডাৰেন চামীয়ে। তেওঁ কোন দেশৰ প্ৰাক্তন ক্ৰিকেটাৰ? ৱেষ্ট ইণ্ডিজ। টাইমছ বিজনেচ এৱাৰ্ড 2022 কোনজনী মহিলা উদ্যোক্তাই লাভ কৰিলে? ৰশ্মি শাহু। ৱৰ্ল্ডছ মষ্ট পাৱাৰফুল ছুপাৰ কম্পিউটাৰৰ তালিকাত প্ৰথম স্থান লাভ কৰা ফ্ৰণ্টিয়াৰ কোনখন দেশৰ ছুপাৰ কম্পিউটাৰ? আমেৰিকা। মেন্স হকী এছিয়া কাপ 2022ত ভাৰতে কি পদক জয়লাভ কৰে? ব্ৰঞ্জ। 20তম বৰ্ষত ইউনিচেফৰ গুড উইল এম্বেচাডৰ হিচাপে বাহাল থাকিব কোনজন ক্ৰিকেটাৰ? শচীন টেণ্ডুলকাৰ। FIH ৱৰ্ল্ড ৰেংকিং 2022ত ভাৰতীয় মহিলা হকী দলৰ স্থান হ'ল ষষ্ঠ। এছিয়াৰ বৃহত্তম আৰু ভাৰতৰ প্ৰথম লিকুইড মিৰৰ টেলিস্কোপ ইনষ্টল কৰা হয় উত্তৰাখণ্ডত। খেলো ইণ্ডিয়া ইয়থ গেমছ 2022 কোন ৰাজ্যত আৰম্ভ হয়? হাৰিয়ানাত। খেলুৱৈৰ বাবে ৰাজীৱ গান্ধী খেল ৰত্ন পুৰস্কাৰ ঘোষণা কৰিলে কোন ৰাজ্য চৰকাৰে? ৰাজস্থান। 2022 চনৰ বিশ্ব পৰিৱেশ দিৱসৰ থিম কি? অনলি ওৱান আৰ্থ। ফ্ৰান্স অপেন 2022ৰ পুৰুষ বিভাগত ছিংগলছ টাইটল কোনে জয়লাভ কৰিলে? ৰাফায়েল নাডাল, স্পেইন। UN ৱৰ্ল্ড চামিটত বেষ্ট প্ৰজেক্ট এৱাৰ্ড ভাৰতৰ কোনখন ৰাজ্যই জয়লাভ কৰে? মেঘালয়।
সম্প্ৰতি এন্দুৰৰ শৰীৰত নতুন কৰোণা ভাইৰাছৰ সন্ধান লাভ কৰিলে কোনখন দেশৰ বিজ্ঞানীয়ে? ছুইডেনৰ। হেৰাই যোৱা শিশুবিলাকক বিচাৰি পোৱাৰ বাবে এলাৰ্ট ফিচাৰ লঞ্চ কৰিলে কোনটো ছ'চিয়েল মিডিয়া প্লেটফৰ্মে? ইনষ্টাগ্ৰাম। শিক্ষাৰ্থীসকলৰ ভৱিষ্যতৰ বাবে প্ৰস্তুত কৰিবলৈ কি নামেৰে মডেল স্কুল খুলিবলৈ গৈ আছে কেন্দ্ৰ চৰকাৰে? পি এম শ্ৰী স্কুল। আৰু বহুতো প্ৰশ্ন আছে, যদিহে আপোনালোকে এই ভিডিঅ'টো ছাপোৰ্ট কৰে তেন্তে নেক্সট ভিডিঅ'ত সেইবিলাক মই দি দিম। জুন মাহৰ যিটো ফাইল তাতে প্ৰায় 300 প্ৰশ্ন আছে, তাৰে ভিতৰত মষ্ট ইম্পৰ্টেণ্ট মোটামুটি 200 ধৰি ল'লোঁ। তাৰে ভিতৰত ইয়াতে মই 24 দি দিলোঁ আৰু পৰৱৰ্তী অনুবাদ কৰিবলৈ বাকী আছে। যদিহে আপোনালোকে ছাপোৰ্ট কৰে তেন্তে মই অনুবাদ কৰি ইয়াৰে নেক্সট যিটো পাৰ্ট আহিব তাতে মই দি দিম। তো আৰু বেছি কথা নকওঁ, যদিহে চেনেলটো ভাল লাগে তেন্তে ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰে, লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব পাৰে। বাকী আপোনালোকৰ কথা এইখিনিতে মই এৰিছোঁ। ধন্যবাদ।